ভারত পালেহি মডিফাইড বোয়িং 777 রাষ্ট্রপতি উপরাষ্ট্রপতি আর প্রধানমন্ত্রী মোদীর ভ্রমণের বাবে ব্যবহৃত হব এই বিমান বৃহস্পতিবার দিল্লিত অবতরণ করে এই বিশেষ বিমানখনে পুনৰবাৰ জনা বিচাৰিছো ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণৰ বাবে ব্যৱহৃত হ'বলগীয়া বিশেষ বিমানখন ইতিমধ্যে অৱতৰণ কৰিছে বৃহস্পতিবাৰ দিল্লীত অৱতৰণ কৰিছে এই বিশেষ বিমানখনে ভাৰত পাইছেহি মডিফাইড বোয়িং 777 আৰু ইতিমধ্যে এই বিমানখনক লৈ পূৰ্বৰ পৰা যিহেতু চৰ্চা লাভ কৰিছে এইখন বিমানে আমি জনাইছো ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভ্ৰমণৰ বাবে ব্যৱহৃত হ'ব এই বিমানখন বৃহস্পতিবাৰে দিল্লীত অৱতৰণ কৰিছে এই বিশেষ বিমানখনে কেবল প্রযুক্তির দিকের পরা নহয় সকল দিকের পরা বিশেষভাবে চর্চিত যেহেতু এই বিমানখন নিরাপত্তার দিকট হোক বা অন্যান্য ক্ষেত্রতো বিশেষভাবে এই বিশেষ এইখন বিমান আর ইতিমধ্যে আমি জানাইছো কিদরে অতি আধুনিক প্রযুক্তিৰে নির্মিত এইখন বিমানত কেনে ধরনের সা সুবিধা থাকিব বা সেই দৃশ্য আমি দেখাইছো আর অবশেষত যেহেতু বহু চর্চিত হয়ে আসছিল এই বিমানের প্রসঙ্গ মডিফাইড বোয়িং 777 ভারত পালেহি বৃহস্পতিবার দিল্লীত অবতরণ করেছে প্রধানমন্ত্রী নরেন্দ্র মোদীর ভ্রমণের বাবে ব্যবহার হবলগিয়া এই বিশেষ বিমানখন আজিৰ পৰা শিবসাগৰত ৰাজ্যিক যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক অ এন জি চি কলনীৰ প্ৰেক্ষাগৃহত আয়োজন কৰা হৈছে ৰাজ্যিক যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক দুদিনীয়া কাৰ্যসূচীৰে কাৰ্যনিৰ্বাহকত উপস্থিত থাকিব প্ৰদেশ বিজেপিৰ সভাপতি ৰঞ্জিত দাস মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি আৰু কেইবাগৰাকী মন্ত্ৰী আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছোঁ অ এন জি চি শিবসাগৰ অ এন জি চি কলনীৰ প্ৰেক্ষাগৃহত আয়োজন কৰা ৰাজ্যিক যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহকৰ দুদিনীয়া কাৰ্যসূচীৰ এই দৃশ্য যিহেতু আজি এক বজাৰ পৰা আৰম্ভ হৈছে আনুষ্ঠানিকভাৱে এই কাৰ্যসূচী য'ত ইতিমধ্যে ৰঞ্জিত দাস উপস্থিত হৈছে তেওঁ সকলোৱে সম্বৰ্ধনা জনাইছে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী তাত ৰখা হৈছে মূলত সমাগত নিৰ্বাচনক লৈ ৰণসিংহা বজাবৰ বাবে এই বৃহৎ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে এই কাৰ্যনিৰ্বাহকৰ য'ত বিজেপিৰ যুৱ মৰ্চাৰ যিসকল নতুন সদস্য তেওঁলোকৰ মাজত পৰিচয়ৰ বাবে বা বিশেষকৈ নিৰ্বাচনৰ আগমুহূৰ্তত দলৰ কাৰ্যকৰ্তাৰ বাবে এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা ৰাজ্যিক যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহকত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যুৱ মৰ্চাৰ সদস্যসকল উপস্থিত হৈছে ইতিমধ্যে আমি দেখুৱাইছোঁ ৰঞ্জিত দাস উপস্থিত হৈছে সেই স্থানত পতাকা উত্তোলন কৰা হৈছে তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে আৰু সমান্তৰালভাৱে চলি আছে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টীৰ যিমানবোৰ মৰ্চা আছে সেই মৰ্চাসমূহৰ কাৰ্যনিৰ্বাহক সভা বিভিন্ন স্থানত আমি ইতিমধ্যে অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেইটোৰ আধাৰতে ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ প্ৰথমখন ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা আমাৰ শিৱসাগৰত হ'ব আজিৰ পৰা আৰম্ভ হ'ব দুদিনীয়া কাৰ্যসূচীৰে অনুৰূপভাৱে মহিলা মৰ্চাই ডিব্ৰুগড়ত অনুষ্ঠিত কৰিব 11 আৰু 12 তাৰিখে তাৰপিছত 13 আৰু 14 তাৰিখে এছ টি মৰ্চাই কৰিব ধেমাজি কৰিব অনুৰূপভাৱে আমাৰ কৃষক মৰ্চাই কৰিব ৰঙিয়াত কৰিব মাইনৰিটি মৰ্চাই নগাঁৱত কৰিব তেনেকুৱা প্ৰতিটো মৰ্চাই তেনেকুৱা প্ৰথম কাৰ্যনিৰ্বাহক সভাখন আমি গুৱাহাটীত নাপাতি পেলাই অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু আজি যুৱ মৰ্চাই ৰাজ্যিক এই কাৰ্যনিৰ্বাহকৰ জৰিয়তে আগন্তুক দিনত অসমৰ সমূহ যুৱকক একত্ৰিত কৰাৰ কাৰণে প্ৰয়াস কৰিছে আগন্তুক দিনত আমাৰ 100টা জনজাতীয় সংগঠন বিভিন্ন জনগোষ্ঠীয় সংগঠনক লৈ পেলাই যুৱ মৰ্চাই এখন আলোচনা চক্ৰ অনুষ্ঠিত কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে স্বাভাৱিকতে কাৰণ কিয় যিহেতু আমাৰ যুৱ মৰ্চাই যি সিদ্ধান্ত গ্ৰহণ কৰিছে বা অন্য মৰ্চাসমূহে
আমি ফ্ৰেন্স বডিয়ে আমি তেওঁলোকক কৈছোঁ যে আপোনালোকে মৰ্চাৰ জৰিয়তে কামবোৰ আৰম্ভ কৰক আৰু আজিৰ পৰা শিৱসাগৰ যিহেতু শিৱসাগৰ এখন ঐতিহ্যপূৰ্ণ স্থান আমি সকলোৱে জানো গতিকে সেইকাৰণে আমি শিৱসাগৰৰ পৰা এই যাত্ৰা আমি আৰম্ভ কৰিছোঁ আৰু আগন্তুক দিনত অসমৰ প্ৰতিটো অঞ্চলতে এনেকুৱা আমি সভা অনুষ্ঠিত কৰোঁ যদি অসমত যুব শক্তি রাষ্ট্রশক্তি এই বাণীরে ভারতীয় জনতা পার্টির যুব সংগঠন যুব মোর্চার প্রথম কার্যনির্বাহ সভা অনুপ বর্মনের নেতৃত্বে দ্বিতীয় কার্যকালত আমি যুব শক্তিক ভারতীয় জনতা পার্টি সদায় প্রাধান্য দিয়ে আইছো যুব শক্তির উত্তরণে দেশখনক বিভিন্ন ধরনের আগবাড়ায় লই যাওয়ার একটা পরিকল্পনা আছে গতি আজ আনুষ্ঠানিকভাবে কার্যসূচী আজ পতাকা উত্তোলন আরম্ভ হব। আৰু ইতিমধ্যে শিৱসাগৰৰ পৰা আজুবুৰাই যিহেতু আমাক দেখুৱাই আছে এই কাৰ্যসূচী আৰু আমি জনাইছোঁ দুদিনীয়া কাৰ্যসূচীৰে যুৱ মৰ্চাৰ এই কাৰ্যনিৰ্বাহক আৰু এই মুহূৰ্তত আমি পুনৰবাৰ গৈছোঁ আমাৰ সাংবাদিক ৰাজুবুৰৰ কাষলৈ। ৰাজু, আমি আমাৰ সন্থাৰ ৰাষ্ট্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক লেহেজাৰ গাড়ীক আমি আদৰণি জনাইছোঁ। এতিয়া আমাৰ লগত উপস্থিত থকা ভাৰত চৰকাৰৰ সন্মানীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াক এখনি গোলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে মই মমতা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ আৰু লগতে ভাৰতীয় জনতা যুৱ মৰ্চাৰ সন্মানীয় সাধাৰণ সম্পাদিকা হিমাশ্ৰী দেৱী আৰু আমাৰ অফিচ ছেক্ৰেটাৰী সন্মানীয় কবিতা শৰ্মা বাইদেউ আমি লগতে সমন্বয় জনাবৰ বাবে আমি অনুৰোধ জনাইছোঁ। ধন্যবাদ। আমাৰ মাজত উপস্থিত থকা ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ সন্মানীয় সাংগঠনিক সাধাৰণ সম্পাদক শ্ৰদ্ধাৰ ফণীন্দ্ৰনাথ শৰ্মাদেৱক সম্বৰ্ধনা জনাবৰ বাবে এখনি প্ৰধান কমিটিৰ সম্বৰ্ধনা জনাবৰ বাবে মই অনুপমতাকে অনুৰোধ জনাইছোঁ আৰু সহযোগ কৰিবৰ বাবে আমাৰ চৰকাৰৰ উপ সভাপতি অৰুণ হাজৰিকা আৰু চিন্ময় শৰ্মাদেৱক আমি অনুৰোধ জনাইছোঁ। আমি ঐতিহ্যমণ্ডিত শিৱসাগৰ জিলালৈ য'ত আজি আমাৰ ভাৰতীয় জনতা মৰ্চাৰ প্ৰথমখন কাৰ্যনিৰ্বাহ অনুষ্ঠিত হৈছে আমি তালৈ শ্ৰদ্ধাৰ ফণীন্দ্ৰনাথ শৰ্মাদেৱক আমি আদৰণি জনাইছোঁ। এতিয়া আমাৰ মাজত উপস্থিত আছে যোৰহাট লোকসভা সমষ্টিৰ আৰু আমি শিৱসাগৰৰ পৰা প্ৰত্যেকৈ দেখুৱাইছোঁ ৰাজ্যিক যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহকৰ এই কাৰ্যসূচী আৰু দুদিনীয়া কাৰ্যসূচীৰ আমি জনাইছোঁ যে এই কাৰ্যনিৰ্বাহকৰ আয়োজন কৰা হৈছে। আজি প্ৰথমটো দিন ইতিমধ্যে আৰম্ভ হৈছে প্ৰথমটো দিনৰ কাৰ্যসূচী।
ভাইমনৰ জনপ্ৰিয় অভিনেতা শংকৰ চক্ৰৱৰ্তীৰ দেহাৱসান জি এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰে শংকৰ চক্ৰৱৰ্তীয়ে বিকৰোগত আক্ৰান্ত হৈ দীৰ্ঘদিনে চিকিৎসাধীন হৈ আছিল শিল্পীগৰাকী শেহতীয়াকৈ কৰোণাত আক্ৰান্ত হৈছিল অভিনেতাগৰাকী বহুকেইখন আশাৰী ভাইমন থিয়েটাৰত কাম কৰিছিল শংকৰ চক্ৰৱৰ্তীয়ে মৃত্যুৰ সময়ত তেওঁ মাতৃ পত্নীসহ চাৰিমহীয়া কন্যাক এৰি থৈ গৈছে এগৰাকী অভিনেতা শংকৰ চক্ৰৱৰ্তীক আমি দেখুৱাইছোঁ ভাইম্যমানৰ এগৰাকী জনপ্ৰিয় অভিনেতা শংকৰ চক্ৰৱৰ্তী জি এম চি এইচত তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে বিকৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল শেহতীয়াকৈ কৰোণাতো আক্ৰান্ত হৈছিল অভিনেতাগৰাকী বহুকেইখন আশাৰী ভাইম্যমান থিয়েটাৰত তেওঁ অভিনয় কৰিছে মৃত্যুৰ সময়ত মাতৃ পত্নীসহ চাৰিমহীয়া কন্যা সন্তানক এৰি থৈ গৈছে সুদীৰ্ঘ সাত মাহৰ অন্তত 15 অক্টোবৰৰ পৰা খুলিব ৰাজ্যৰ চিনেমা হলসমূহ ৰঙিয়াত সম্পূৰ্ণ কোভিড প্ৰটকল মানি চিনেমা হল খোলাৰ বাবে প্ৰস্তুতি চলাইছে মালিকসকলে ৰঙিয়াৰ ডিলাইট চিনেমা হলটো এফালৰ পৰা চাফ চিকুণ কৰাৰ লগতে চেনিটাইজ কৰা হৈছে কোভিড প্ৰটকল মানি সাজু কৰা হৈছে চিনেমা হল 50% দৰ্শকে হলত উপভোগ কৰিব পাৰিব চিনেমা চিনেমা হলটোত ৰঙিয়া নলবাৰী দৰং বাক্সাৰ দৰ্শকসকলে উপভোগ কৰিবলৈ আহে চিনেমা মাস্ক পৰিধান নকৰা দৰ্শকক চিনেমা হলৰ ভিতৰত প্ৰৱেশ কৰাত নিষেধাজ্ঞা আৰোপ কৰিছে ডিলাইট চিনেমা হল কৰ্তৃপক্ষই চৰকাৰে চিনেমা হল খুলিবলৈ লোৱা সিদ্ধান্তত উৎফুল্লিত হৈ পৰিছে চিনেমা হলটোৰ স্বত্বাধিকাৰী আৰু কৰ্মচাৰীসকল এই সন্দৰ্ভত আগবঢ়াইছো ইনামুল ইছলামৰ এক প্ৰতিবেদন হয় মই আছো ৰঙিয়া ডিলাইট গোল্ড চিনেমা হলত সুদীৰ্ঘ 7 মাহে বন্ধ হৈ আছিল চিনেমা হলসমূহ তাৰপিছত ৰাজ্য চৰকাৰে ঘোষণা কৰিছে 15 অক্টোবৰৰ পিছত চিনেমা হল চুইমিং পুল খুলিব পাৰিব তাক লৈ ব্যাপক তৎপৰতা দেখা গৈছে ৰঙিয়াৰ ডিলাইট চিনেমা হলত চাফ চিকুণতাক আদি কৰি সম্পূৰ্ণ চেনিটাইজ কৰা হৈছে চিনেমা হলসমূহ 50% চিনেমা হলত আহিব পাৰিব আৰু যদি কোনোৱে মাস্ক পৰিধান নকৰে তেতিয়াহ'লে প্ৰৱেশ কৰাত নিষেধ কৰিছে চিনেমা হল কৰ্তৃপক্ষই আমাৰ লগত ইয়াত স্বত্বাধিকাৰী আছে তেখেতৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা ধৰণৰ ব্যৱস্থা লোৱা হৈছে এতিয়া আমি এই ডিলাইট চিনেমা হলৰ পৰা আমি যি চৰকাৰী নীতি নিয়ম বান্ধি দিছে এই নীতি নিয়ম হিচাপত আমি চেনিটাইজ কৰিছোঁ আৰু 50% কথা চৰকাৰে ঘোষণা কৰিছে আমি এটা ছিটৰ খালী ৰাখি আৰু এটা ছিটত আমি তেনেকুৱা কৰি দৰ্শক আমি বহোৱাৰ কাৰণে ভাবিছোঁ আৰু যি ধৰণে চেনিটাইজ কৰিব লাগে আমি চেনিটাইজ কৰাম প্ৰতিদিনে আৰু যি দৰ্শক আহিব তেখেতলৈ তেখেতসকল মাস্ক পিন্ধি পৰিধান কৰি আহিব লাগিব মাস্ক পৰিধান নকৰিলে আমাৰ কৰ্তৃপক্ষই চিনেমা হলত সোমোৱাত বাধা আৰোপ কৰিব সেয়েহে সকলো দৰ্শক যিসকল আহে চিনেমা উপভোগ কৰিবলৈ তেখেতলৈ বিনম্ৰ অনুৰোধ যে মাস্ক পৰিধান কৰি আহে আৰু আজি সুদীৰ্ঘ 7 মাহ ধৰি আমাৰ এই হল বন্ধ হৈ আছে আজি আমি উৎফুল্লিত যে চৰকাৰে যি ঘোষণা কৰিছে 15 অক্টোবৰৰ পৰা চিনেমা হল খোলা দিব সেয়েহে সকলো দৰ্শকক আমি আমাৰ এই হলৰ তৰফৰ পৰা সকলোকে অভিনন্দন জনাইছোঁ যে সকলোৱে আহি উপভোগ কৰে আমাৰ চৰকাৰৰ নীতি নিয়ম মানি সকলোৱে আহে যেন কি ক'ব কেনেকুৱা অৱস্থা আছিল বন্ধ থকাৰ সময়ত হয় বহুত অসুবিধাৰ সন্মুখীন হ'ব লাগিছিল এতিয়া আমি চৰকাৰ নতুন আনন্দিত যে অক্টোবৰৰ আপোনাৰ 15 তাৰিখৰ পৰা যিটো সিদ্ধান্ত চৰকাৰে লৈছে মানে চিনেমা হল খোলা দিয়াৰ কাৰণে আমি নথৈ আনন্দিত দৰ্শক আহিব সেইসকলে কেনেধৰণৰ বাধা আৰোপ কৰা হ'ব যদি মাস্ক পৰিধান নকৰে হয় আপোনাৰ WHOৰ প্ৰটকল যিটো আমাৰ মানে গাইডলাইন দিছে আৰু WHOৰ যিটো গাইডলাইন দিছে সেই গাইডলাইন মতে আৰু সম্পূৰ্ণৰূপে আমাৰ মানে ইয়াতে চিনেমা হলত আমি ব্যৱস্থা কৰি সেই হিচাপতে আমাৰ তাৰমানে গোটেইখিনি কৰা যাব হয় এই ডেইলাইট গ'ল্ড চিনেমা হলত ৰঙিয়া নলবাৰী দৰং বাক্সাৰ বিভিন্ন ঠাইৰ লোক ইয়াত দৰ্শকসকল আহি ভিৰ কৰা দেখা যায় আৰু এই দীৰ্ঘদিনীয়া লকডাউনৰ সময়ত বন্ধ হৈ আছিল চিনেমা হল আৰু যিসকল দৰ্শক আহিব ৰঙিয়াকে ধৰি ওচৰ পাজৰৰ যিখিনি লোক আহিব ইয়াত বা অন্য জিলাৰ যিসকল লোক আহিব সেইসকল সম্পূৰ্ণ কোভিড প্ৰটকল মানি ইয়াত প্ৰৱেশ কৰিব দিয়া হ'ব আৰু যদি সকলোৱে ইয়াত সামাজিক দূৰত্ব বজাই ৰাখে সম্পূৰ্ণ কোভিড প্ৰটকল মানি ইয়াত চিনেমা উপভোগ কৰিব আহে তেতিয়াহ'লে নিশ্চয় মহাত্মা কৰোনা ভাইৰাছৰ পৰা পৰিত্ৰাণ পাব বুলি আশা প্ৰকাশ কৰিছে বিদেশী বিনিয়োগকাৰীৰ বাবে এতিয়া অত্যন্ত বিশ্বাসী আৰু নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান হিচাপে পৰিগণিত হৈছে ৰিলায়েন্স ৰিলায়েন্স জিঅ' আৰু ৰিলায়েন্স ৰিটেইলত এতিয়া ইটোৰ পিছত সিটো বিদেশী বিনিয়োগ এইবাৰ ছিংগাপুৰৰ বিনিয়োগকাৰী সংস্থা জি আই চিয়ে 5,512,50,00,000 টকা বিনিয়োগ কৰিছে ৰিলায়েন্স ৰিটেইলত 5,512,50,00,000 টকা বিনিয়োগ কৰি ৰিলায়েন্স ৰিটেইলৰ 1.22% শ্বেয়াৰ ক্ৰয় কৰিছে জি আই চিয়ে 2 অক্টোবৰত এই বৃহৎ বিনিয়োগৰ কথা জনাইছিল ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ তৰফৰ পৰা
রিলায়েন্স ইন্ডাস্ট্রিজর চেয়ারম্যান আর ম্যানেজিং ডিরেক্টর মুকেশ আম্বানীর মতে জি আই সির গ্লোবেল নেটওয়ার্ক আর ট্র্যাক রেকর্ড অত্যন্ত সমৃদ্ধিশালী জি আই সির সহিতে এই সম্পর্ক ভারতের রিটেল সেক্টরক অন্য মাত্রা প্রদান করব জি আই সির সিইও কিয়াতে কয় যে আমার বিশ্বাস রিলায়েন্স রিটেইলর বিশাল সাপ্লাই চেইন স্টক নেটওয়ার্ক আর শক্তিশালী লজিস্টিক আর পরিকাঠামোর সহায়ত গ্রাহক আর শেয়ার হোল্ডার উপকৃত হব আর ইফালে বিশ্বর সর্ববৃহৎ বিনিয়োগকারী প্রতিষ্ঠান টি পি জিয়ে রিলায়েন্স রিটেইলত বিনিয়োগ করব 1,837,50,00,000 টাকা ইয়ার জড়িয়ে টি পি জিয়ে রিলায়েন্স রিটেইলর 0.41% শেয়ার ক্রয় করব রিলায়েন্স ইন্ডাস্ট্রিজর চেয়ারম্যান মুকেশ আম্বানীয়ে ভ্যালুয়েবল বিনিয়োগকারী হিসাবে টি পি জিক স্বাগতম জানাইছে টি পি জির সহযোগত রিলায়েন্স রিটেইলে আরও গতি লব বলে আশা করা হয়েছে আর বিয়লি হেডলাইন্সর শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় খণ্ডবিৰতি আইছো বিয়লি হেডলাইন্সৰ শেষ অংশলৈ নাৰীজনিত অপৰাধৰ বৰ্ধিত হাৰৰ শীৰ্ষত আছে অসম ৰাষ্ট্ৰীয় অপৰাধ ৰেকৰ্ড ব্যুৰৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য 2019 চনত নাৰীজনিত অপৰাধৰ জনসংখ্যাৰ অনুপাতত দেশৰ ভিতৰতে শীৰ্ষত আছে অসম অসমত প্ৰতি লাখ জনসংখ্যাৰ অনুপাতে 118টা তেনে অপৰাধ সংখ্যাৰ দিশৰ পৰা নাৰীজনিত অপৰাধৰ শীৰ্ষত উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশত বিগত বছৰত 59,853টা তেনে অপৰাধ হৈছে সমগ্র দেশত 2018-19 বৰ্ষত 4,05,861টা নাৰীজনিত অপৰাধ নাবালিকাৰ বিৰুদ্ধে হোৱা অপৰাধতো শীৰ্ষত আছে উত্তৰ প্ৰদেশ বিগত বৰ্ষত উত্তৰ প্ৰদেশত পস্কো এক্টৰ অধীনত 7,444টা গোচৰ ৰুজু হৈছে দ্বিতীয় স্থানত আছে মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰত 6,402টা তেনে গোচৰ পঞ্জীয়ন হৈছে 2018 চনতকৈ 2019 চনত দেশত নাৰীজনিত অপৰাধত 7.3% বৃদ্ধি পাইছে ইয়াৰে 21% হৈছে মহিলাৰ স্থিলতা হানিৰ গোচৰ দেশত প্ৰতিদিনে সংঘটিত হয় 87টা ধৰ্ষণকাণ্ড হাজোত আৰক্ষীৰ ছত্ৰচাই চলিছে ড্ৰাগছৰ বিশাল বজাৰ হাজোৰ বৰুৱাবাৰী ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে হাজো থানাৰ গৃহৰক্ষী জোৱান ৰিয়াজুল হক হাজোৰ অলিয়ে গলিয়ে উপলব্ধ ড্ৰাগছৰ বিশাল বজাৰখনত জড়িত হৈ পৰিছে আৰক্ষী দীৰ্ঘদিনৰ পৰা গৃহৰক্ষীৰ জোৱান ৰিয়াজুল হকে ড্ৰাগছ সৰবৰাহ কৰি অহাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত চলোৱা অভিযানত গুৱাহাটীৰ পৰা নলবাৰী অভিমুখে বাহনেৰে গৈ থকা অৱস্থাত হাজোৰ বৰুৱাবাৰীত গ্ৰেপ্তাৰ কৰে ৰিয়াজুল হকৰ লগতে আন দুজন সহযোগী ৰবিউল আলী মুস্তাকিদ আলী দীৰ্ঘদিনৰ পৰা ৰিয়াজুলে ড্ৰাগছ সৰবৰাহৰ লগতে ড্ৰাগছ মাফিয়াক সহায় কৰাৰ তথ্য পোহৰ আহিছে ৰিয়াজুলৰ পৰা আৰক্ষী থানাৰ সকলো তথ্য লাভ কৰে হাজোৰ ড্ৰাগছ মাফিয়াৰ গেঙে চিৰাঙত বিগত 5 বছৰ ধৰি সম্পূৰ্ণ নহ'ল এখন পকী দলং বিগত বিধানসভা নিৰ্বাচনৰ পূৰ্বে আধাৰশিলা স্থাপন কৰিলে ঠিকেই কিন্তু আজি পৰ্যন্ত সম্পূৰ্ণ লাংখাৰ নৈ ওপৰৰ দলং যাৰ ফলত জীয়াতো ভুগিব লগা হৈছে কেইবাখনো গাঁৱৰ লোকে কয়লা মহিলাৰ লাংখাৰ নৈ ওপৰত দলং নিৰ্মাণৰ বাবে আধাৰশিলা স্থাপন কৰিছিল হাগ্ৰামা মহিলাৰী আৰু চন্দন বহময় বিগত 5 বছৰৰ অধিক কাল অতিক্ৰম কৰাৰ পিছতো দলঙৰ নিৰ্মাণ কাৰ্য আৰম্ভ নোহোৱাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক ভোটৰ লালসাত জনপ্ৰতিনিধিয়ে আধাৰশিলাৰ নাটক ৰচনা কৰাৰ অভিযোগ দলঙৰ অভাৱত গাঁঠিৰ ধনভাঙি পাটোৱাৰী অদুবি নাগলভাঙা ভিচিডিচি অন্তৰ্গত 30,000তকৈ অধিক লোকে টুলুঙা নাৱৰে বিপদ সংকুলভাৱে যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে উপানন্দ শৰ্মাৰ এক প্ৰতিবেদন মই এতিয়া উপস্থিত আছো চিৰাঙৰ কয়লা মৈলাৰ পাৰ্বতীপুৰত আৰু দেখুৱাব বিচাৰিছোঁ এয়া লাংখাৰ নদী আৰু এই
নৈখনৰ ওপৰত কোনো ধৰণৰ দলং নাই আৰু দ্বীপ সদৃশ সেইফালে আছে আই নদী আৰু মাজতে এইখন নদী আৰু মাজত প্ৰায় তিনিখন ভি চি ডি চিৰ প্ৰায় 30,000তকৈ অধিক লোক আছে গতিকে দেখা যায় এইসকল লোকে যমৰ যাতনা ভুগি আহিছে আৰু নিৰ্বাচনৰ প্ৰাকখনত বিগত বিধানসভাৰ নিৰ্বাচনৰ প্ৰাকখনত এওঁলোকৰ দলং শুভাৰম্ভ কৰা হ'ল বি টি চি প্ৰধান হাগ্ৰামা মহিলাৰী এই দলঙৰ আধাৰশিলা কৰিছিলে আৰু ইয়াৰ স্থানীয় বিধায়ক চন্দন ব্ৰহ্ম তেতিয়া আছিলে কিন্তু দেখা গ'ল দলং কিন্তু আজিৰ তাৰিখত নহ'ল আৰু কোনো ধৰণৰ চিন্তাবে নাই আজি তাৰিখত আধাৰশিলাৰ মই স্থানীয় লোক আছে কি ক'ব আপোনালোকক কি ধৰণে দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল আৰু এতিয়া কি হৈ আছে 2016 মোটামুটি জানুৱাৰী মাহৰ ভিতৰত মোটামুটি ইয়াত আমাৰ লাংকাৰ নদীত এতিয়া ব্ৰিজ হৈছে বুলি মানে ফাউণ্ডেশ্যন কৰিছিল লেট ফাউণ্ডেশ্যন কৰিছিল মানে নিজে মানে আমাৰ বি টি চিৰ চিফ হাগ্ৰামলাৰী দেৱে মানে চন্দন ছাৰৰ উপস্থিতিত মানে ইয়াত মানে ফাউণ্ডেশ্যন আধাৰশিলা স্থাপন কৰিছিল আৰু চেংচন অলৰেডি হৈছে আৰু কামটো মোটামুটি মানে এছেম্বলি ইলেকশ্যনৰ আগে আগে মানে কামটো আৰম্ভ হ'ব বুলি তেখেতসকলে মানে ফাউণ্ডেশ্যন কৰি মানে কলামেলা মানে পাৰ্টি অফিচত বিপেবৰ পাৰ্টি অফিচৰ প্ৰাংগণত মানে বিৰাট ডাঙৰ মিটিঙো কৰিছিল মোটামুটি কাম আৰম্ভ হ'বই তাৰপিছত কয়মাহমানৰ ভিতৰত মানে মোটামুটি এটা মানে প্ৰেছাৰ মেচিন আৰু এটা জি চি বি আৰু কয়েকটামান মানে এই যে আলকাটৰ ড্ৰামৰ এই যে বাউণ্ডাৰী কৰি ইয়াত মানে কয়েকটা মানে লোহা চোহা আনি ইয়াত কামো মানে অলপ মানে দেখুৱাইছিল দেখুৱাইছিল কামো অলপ দেখুৱাইছিল কিন্তু এনেকুৱা কামটো মানে এনেকুৱা কামো মানে দেখুৱাইছিল কিন্তু কাম প্ৰতীক হিচাপে মানে কামটো কৰা নাই আৰু কি বাৰিষা ছিজনত যদি প্ৰেগনেঞ্চি মানুহক যদি হস্পিটেলত যদি লোৱা হয় ইয়াত মানে বহুত অসুবিধাত পৰে কেতিয়াবা মানে নৌকা বানপানী যদি হয় নৌকাটো চলাব নোৱাৰে তেনেকৈ মানে বহুত কষ্টৰে মানে লোকেল ফাৰ্মাচিত যেনিবা ট্ৰিটমেণ্ট কৰিলেও মানে ছাকচেছফুলি নহয় কেতিয়াবা মানে ডেলিভাৰীটো ডেড হৈ যায় তেনেকৈ অৱস্থাত পৰিলেটো আহিব নোৱাৰে নাই নাই তেনেকৈতো কোনো দালাং চালাং একোৱেই নাই নৌকা দিয়েতো অঞ্জলিটো পাৰ কৰিবই নোৱাৰে এনেকৈ অৱস্থা আৰু কি এতিয়া নিৰ্বাচন আহিছে এতিয়া কি কয় এতিয়াতো নিৰ্বাচন আহি আছে যোৱাবাৰো কৈছে দলংটো আমি বনাই দিম যিহেতু ফাউণ্ডেশ্যন হৈছে নিৰ্বাচনত যদি আমাক যদি জিকাই যায় দলংটো বনাই দিম তেনেকৈ প্ৰস্তুতি এতিয়া মানে 5 বছৰ পাৰ হৈ গ'ল এতিয়াও তেখেতসকলে কৈ আছে কৰিব কিন্তু আমি কেতিয়াও বিশ্বাস কৰিব নোৱাৰোঁ কাৰণ 5 বছৰ উকুলি গ'ল গতিকে আমি এতিয়া চবেই পৰিৱৰ্তন বিচাৰিছে নতুন চৰকাৰ বিচাৰিছে যাতে নতুন চৰকাৰে যাতে আমাৰ এই দলংখন বনাই দিয়ে আৰু কি ৰাইজে ইয়াতে ধন ভৰি এইখন নদী পাৰ হ'ব লাগে আৰু এইধৰণে চলিছে ইয়াৰে যাতায়াত ব্যৱস্থা আৰু জনপ্ৰতিনিধি বা যি ইয়াৰে পূৰ্বৰ চৰকাৰ আছিল বি টি চি চৰকাৰ বা ইয়াৰে স্থানীয় বিধায়ক চন্দন ব্ৰহ্ম আছে বৰ্তমানে মন্ত্ৰী কিন্তু তেওঁ মিথ্যাচাৰৰ আশ্ৰয় গ্ৰহণ কৰা বুলি অভিযোগ উত্থাপন হৈছে ইয়াতে আধাৰশিলা কৰা হ'ল কিন্তু আধাৰশিলাৰ বৰ্তমান চিন মোকাম নাই আৰু বৰ্তমান অৱস্থাত ৰাইজৰ যি দুৰৱস্থা সেই একেই আছে কিন্তু নামত খালী দলং বনোৱা হ'ল কিন্তু দলঙৰ বৰ্তমান চিন চাপ নাই ফুটবলক লৈ এজন যুৱকৰ চমক সৃষ্টি ছ'চিয়েল মিডিয়াত ভাইৰেল দুভৰি আৰু মূৰত ফুটবল লৈ কৰা অসাধাৰণ কৌশল আৰু এই যুৱকজনৰ সৈতে আছে আমাৰ সাংবাদিকা ধ্ৰুৱজ্যোতি তালুকদাৰ আগবঢ়াইছো এক বিশেষ প্ৰতিবেদন যিগৰাকী যুৱক ফুটবলক লৈ যি চমক সৃষ্টি কৰিছে এইগৰাকী যুৱকৰ ঘৰ জালাহত আৰু জালাহৰ এইগৰাকী যুৱকৰ গৃহত আহি আমি উপস্থিত হৈছোঁ আৰু দেখুৱাবলৈ লৈছোঁ এই যিগৰাকী যুৱক গোটেই নিউজ 18 লোকসকলে টিভি পতাত দেখি আছে যে এনেদৰে যে এটা ফুটবলক লৈ এনেদৰে যিকোনো কামে যিকোনো ধৰণৰ কাম ফুটবলক লৈ তেওঁ খেলিব পাৰে বা ফুটবলৰ যাদু দেখুৱাব পাৰে আৰু এনেদৰে কেইবাটাও কৌশল এই যুৱকজনে ইতিমধ্যে কৰি আহিছে আৰু ষষ্ঠ শ্ৰেণীৰ পৰাই প্ৰায় 10 বছৰৰ পৰাই এই যুৱকজনে এনেদৰে যিসমূহ কৌশল আয়ত্ত কৰিছে সম্পূৰ্ণ নিজাববীয়াকৈ আয়ত্ত কৰিছে তেওঁ কোনো প্ৰশিক্ষণ লোৱা নাই আৰু শেহতীয়াকৈ এই যুৱকজনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ফুটবলত অংশগ্ৰহণ কৰিছে আৰু শিক্ষাতে লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু যি এই গ্ৰাম্য অঞ্চলত নাই কোনো এনেকুৱা প্ৰশিক্ষণৰ কোনো উপযুক্ত কোচিং চেণ্টাৰ যাৰ কাৰণে এই যুৱকজন ভৱিষ্যত আগুৱাবলৈ কিছু বাধাগ্ৰস্ত হৈছে আমি যুৱকজনৰ সৈতে কথা পাতিব বিচাৰিছোঁ কি নাম তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী উদীপ্ত মেধি কেতিয়াৰ পৰা তুমি এনেদৰে ফুটবলৰ এই চৰ্চাটো কৰি আহিছা তো ক্লাছ 6-7 এনেকুৱা কি কাৰণে কৰি আহিছা তো মানে ভাল লাগে মানে বস্তু খেলি ফুটবল মই ভাল পাওঁ বহুত ফুটবল খেলিছা আৰু বিভিন্ন প্ৰতিযোগিতাতো অংশগ্ৰহণ কৰিছা নেকি কৰিছোঁ
ক'ত ক'ত কৰিছোঁ, মানে কোকৰাঝাৰ, গুৱাহাটী, নেহৰু ষ্টেডিয়াম, নুমলীগড় এনেকৈ কৈছোঁ খেলিব। এই যে প্ৰশিক্ষণ, প্ৰশিক্ষণ ক'ত লৈছা তুমি? এইটো বাঘমাৰা কোচিং চেণ্টাৰ। তাতে কোচিং চেণ্টাৰ আছে নেকি? অঁ আছিলে, আছে, এতিয়া চলি আছে, কিন্তু মানে সেনেকুৱাকৈ নাই। কোনে শিকাইছে তোমাক? এইটো ৰাতুল ঠাকুৰীয়া। আৰু যিবিলাক কৌশল তুমি দেখাইছা, এই কৌশলবিলাক ক'ৰ পৰা আয়ত্ত কৰিছা? তো নিজেও কৰি আছোঁ। কেনেকুৱা লাগে এইবোৰ কৰি? তো ভাল লাগে মোৰ বহুত। ছ'চিয়েল মিডিয়াত যথেষ্ট মানে ভাইৰেল হৈছে, কেনেকুৱা লাইক কমেণ্ট পাইছা নে নাই? পাইছোঁ, বহুত ভালেই লাগে, ভাল কমেণ্টেই কৰে, ভাল লাগে আৰু বহুত।